শ্রী রাসক নমস্কার লিগারং মই তলনিয়ার সকলকে আকৌ এবাৰ মোৰ চেনেল টুনাইলৈ ওয়েলকাম জনাইছোঁ। আজি মই আপোনালোকৰ আগত আমাৰ ঘৰত কেনেকৈ গুৰু বিহু অৰ্থাৎ ৰাভা কথাত মাছ ককাই বুলি কয় কেনেকৈ পালন কৰোঁ সেইটো দেখুৱাব খুজিছোঁ। লগতে আমাৰ ঘৰত ঘৰুৱা যি বিশ্বাস বা নিয়ম নীতি সেইবোৰো দেখুৱাব খুজিছোঁ। তেনেহ'লে আহক আমি ভিডিঅ'টো চাই লওঁ। গুৰু বিহুৰ আগদিনাখনে আমি কিছুমান সামগ্ৰী যেনে দীঘলতি পাত, বেতৰ পাত, গৰুৰ পক্ষী আৰু অন্যান্য সামগ্ৰী যেনে বেঙেনা, লাও বা কোমোৰা আৰু হালধি এইবোৰ সামগ্ৰী সংগ্ৰহ কৰি থৈ দিওঁ। আমাৰ গাঁৱৰ লগতে ঘৰ এটা জনবিশ্বাস আছে যে প্ৰতিটো ঘৰৰ দৰ্জাৰ সন্মুখত দীঘলতি পাত, বেতৰ পাত, গৰুৰ পক্ষী আৰু লাও, বেঙেনা, হালধি এইবোৰ সামগ্ৰী থৈ দিলে প্ৰাকৃতিক দুৰ্যোগ যেনে ধুমুহা, বজ্ৰপাত আদিৰ পৰা ৰক্ষা পৰে। সেয়ে প্ৰতিটো ঘৰৰ দৰ্জাৰ সন্মুখত আগৰ বছৰৰ পুৰণা এইবোৰ উলিয়াই কেনে নতুন বছৰত নতুন নতুন বেতৰ পাত, দীঘলতি পাত আৰু গৰুৰ পক্ষী, কোমোৰা, হালধি এইবোৰ থৈ দিয়ে। ইয়াৰ লগতে ঘৰৰ পদূলি বা নঙলালৈকে এইবোৰ সামগ্ৰী গজি দিয়ে। যদি নয় এৰিব নোৱাৰো যদি নয়।
পিছত গুৰুক শ্ৰীবৃদ্ধি কামনা কৰা সামগ্ৰীবোৰ ৰাস্তাৰ মূল পথৰ একাখৰীয়া ঠাইত থৈ আহে। ইয়াৰ পিছত ঘৰৰ মহিলাই গোহালি পৰিষ্কাৰ কৰা সামগ্ৰীক গোবৰ উঠাই লৈ আহি মূল পথত গুৰুৰ শ্ৰীবৃদ্ধি কামনা কৰা সামগ্ৰী য'ত থৈ আহিছে সেই ঠাইত পেলাই থৈ আহে। ভিডিঅ'টি চোৱাৰ বাবে নেমৰাছক ধন্যবাদ।